আমি যদি অসমীয়া হয় থিয়েটার নাচাও তো বহুত লাজৰ কথা হ'ব মানে তো বুদ্ধদেৱ আছে আজি হেঙুল থিয়েটাৰ বুদ্ধদেৱ আৰু এক্টৰ আছে প্ৰসেনজিৎ প্ৰসেনজিৎ বেছি দূৰ নহয় ই অলপমান গ'লেই পাম একদম ঘৰৰ ওচৰতে কেনেকুৱা লাগিব আজি আজি খুব ভালেই লাগিব তো প্ৰসেনজিৎ বৰা আছে আৰু তাৰ ৱাইফ আছে নিৰ্মালী বৰা তো ভালেই লাগিব চাই আজি ধামাকা একদম বুদ্ধদেৱ ঠিক আছে আমি এতিয়া যাই আছো এইফালে বেছি দূৰ নহয় পামে আৰু আহি পালো আমি এতিয়া আমি ভিতৰলৈ যাবলৈ চেষ্টা কৰিম পিছত আমি বাকৰিৰ ভিতৰত সোমাম কিন্তু এতিয়া অলপ মানে আমি অলপমান ভিতৰত সোমাই হেনে কেনেকুৱা প্ৰস্তুতি চলিছে ভিতৰত দেখাবলৈ চেষ্টা কৰিম তো ভিতৰলৈ প্ৰৱেশ কৰিলোঁ এতিয়া আমি চাওঁ কেনেকুৱা প্ৰস্তুতি চলি আছে মানুহটো বৰ্তমান নাই এতিয়া টাইম হোৱা নাই মঞ্চ হয় এতিয়ালৈকে ৰেডি কৰা নাই কাৰণ এতিয়ালৈকে সময় হোৱা নাই তো আমি বহুত সোনকালে আহিলোঁ তো এতিয়া আমি অলপ তথাপি দেখাবলৈ চেষ্টা কৰোঁ লাইটিংখিনি হৈছে বৰ্তমানলৈকে তো এইখন ষ্টুডিঅ'তে প্ৰসেনজিৎ যায় পূৰা খালি দিব ষ্টিং এইফালে ৰেডি হৈ আছে এইফালে আমাৰ দাদাহঁতে ৰেডি কৰি আছে দাদাহঁতে ৰেডি কৰি আছে তো এইখনৰ ষ্টেজতে একদম প্ৰসেনজিৎ দিয়া কি কৰি দিব ভালে দিব না ভালে দিব অলপ পিছত এইবিলাকে একদম সজোৱা দেখিব একদম এইবিলাক একদম গছ আৰু এইফালে আছে লাভ অলপ পিছত গানত দেখাব গানত লাভ একদম আৰু এইফালে আছে এইবিলাক এতিয়ালৈকে ৰেডি কৰা নাই যদি পাৰোঁ ৰেডি হোৱাৰ পিছত অকণমান দেখাবলৈ যত্ন কৰিম আৰু অলপ পিছতে এই পৰ্দাখন একদম চিমজা খুলজা চিম চিম হৈ যাব এইফালে একদম ৰেডি কৰি আছে আৰু অলপ পুৰা লাইটিং তাতে মানুহ থাকিব পুৰা লাইটিং কৰি থাকিব একদম আৰু এইফালেও আছে এইফালে একদম মানুহ থাকিব একদম ফুল লাইটিং কেনেকুৱা কেনেকুৱা লাগিছে ভালে লাগিছে আৰু অলপ পিছত যেতিয়া সজাব না যদি পাৰোঁ আৰু এইফালে একদম মানে লাইট চাইটবিলাক জ্বলাই সেনে চেক কৰি আছে আৰু এইফালে একদম এইবিলাক একদম ধামাকা হ'ব লাগে আজি না বুদ্ধদেৱ মানে আজি বুদ্ধদেৱ ধামাকা হ'ব মানে কৰোণাৰ কাৰণে বহুত বিৰতি হ'ল দুই বছৰ তিনি বছৰ বিৰতি লৈছোঁ আজি থিয়েটাৰ চাম আজি থিয়েটাৰ চাম ভালকৈ চাম আৰু যদি সজোৱাখিনি আমি তুলাব পাৰোঁ তো দেখাই দিম আৰু নোৱাৰিলে নাই আৰু কিন্তু চাই দিয়ক ধামাকা হ'ব আছে আৰু আমাৰ দুজন এতিয়ালৈকে আহি পোৱা নাই আহি পেলাই তাৰ আৰু ফুল ধামাকা হ'ব চাই থাকিব আৰু খন্তেক পিছতে এটা বেল মাৰি গ'ল কিন্তু আমাৰ লগত টিকেট আছে
কিন্তু এতিয়ালৈকে কাটি সোমোৱা নাই আমি এনে সোমাই আছো অলপ পিছত আকৌ ওলাই হেনে আকৌ টিকেট কাটি হেনে আমি সোমাম আৰু এইবিলাক পুৰা একদম পুৰা ভিৰ হৈ যাব আৰু এইফালে একদম ভিৰ হৈ যাব অলপ পিছতে এইবিলাক বৰ্তমান গেলাৰী খালী হৈ আছে দৰ্শক হ'ব দৰ্শক এই হেল্ল' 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 টিকেট আছে টিকেট এতিয়ালৈকে ফাৰি দিয়া নাই অঁ দুজন এতিয়া আহে নাই অহাই নাই আৰু এতিয়ালৈকে টিকেট মানে কাটি কিনে সোমোৱা ষ্টাৰ্ট হোৱা নাই আমি আৰু অলপ আগতে সোমাই কিনে মানে বস্তুখিনি দেখাব কাৰণে সোমালো আকৌ ওলাই যাম চাই থাকক এইফালে হেলু চেক হেলু চেক তো আৰু কণ্টেক্ট পিছতে আৰম্ভ হ'ব এইফালে একদম মজোৱা হৈ গৈছে এইফালে চাপ একদম মজোৱা হৈ গৈছে এইফালে একদম আৰু এইফালে আছে ফুট কংকাল কেনেকুৱা পিছত ফালি দিব ফালি দিব আৰু এইফালে আছে আমাৰ ভাইটিহঁত ক'ৰ পৰা আহিছে ভাইটি ক'ত ঘৰ মৰিগাঁও অঁ এইফালে আছে ভাইটিহঁত আছে আৰু এইবিলাক সজোৱা হৈ গৈছে ফাৰ্ষ্ট চিনটো চাগে এনেকুৱাই হ'ব তাৰ কাৰণে এইটোৱে সজোৱা হৈছে একদম ধামাকা না ধামাকা আজি মানে আজি মানে বুদ্ধ টাইপ আজি জাগি উঠিব বুদ্ধ টাইপ একদম আজি জাগি উঠিব তো যিমান পাৰোঁ দেখাবলৈ চেষ্টা কৰি থাকিম আৰু নেক্সট ষ্টেজত কি সজাইছে আপোনালোকক দেখাও ৰ'ব এইফালে অ এই অলপ আগতে যে দেখাইছিলোঁ এইবিলাক সজাই দিছে গছে গছ একদম এইফালে একদম সজাই দিছে একদম এইটো হ'ল শিল শিল এনেকুৱা অনুভৱ আৰু এইফালে লাইটিং হাবি হাবি ভূত বুদ্ধদেৱ আৰু এইফালে লাইটিং অ' চাওক মাই গড লাইটিং অ' মাই গড কেনেকুৱা ফিলিংচ কেনেকুৱা অঁ এতিয়া আমি যাম গেলাৰীত কাৰণ ঠাই নাপাম নহ'লে অলপ গেলাৰীত যাম গেলাৰীৰ ফিলটো আপোনালোকক দিবলৈ চেষ্টা কৰিম মজা বেলেগ আৰু হুলস্থুল হ'বই আছে চাই থাকক তো ফাইনেলি বখেনজিৎ দা আহি গ'ল আৰু খন্তেক সময়ৰ পিছতে নাটক আৰম্ভ হ'ব সেই বখেনজিৎ দাই অলপ বিজি আছে তো বেছি কথা নাপাতিলোঁ দুখনমান ফটো উঠিলোঁ সেয়ে আৰু আৰু খন্তেক সময়ৰ পিছতে নাটক আৰম্ভ হৈ আছে তো চাই থাকিব ভিডিঅ'টো তো আহি পাল আমাৰ এজনী আৰু এজন মানে এটা বান্ধৱী আৰু এটা বন্ধু আহি পাইছে বাহিৰত ওলাই আহিলোঁ এতিয়া আমি মানে ৰুল হিচাপত যাম টিকেট খাৰি হেনে টিকেট দেখাই হেনে আৰু আমাৰ বন্ধুবিলাক বা ক'ত এইফালে আছে এই ৰীতা এইফালে আছে এই ৰীতা আহি পাইছে আমি আজি চাৰিজনে আমি পাঁচজন একেলগে চলো পাঁচজন এই প্ৰৱেশ কৰিলে তো আৰু খন্তেক সময়ৰ পিছতে নাটক আৰম্ভ হ'ব তো আমি বঢ়িয়াকৈ বহি ল'লোঁ সকলোৱে আৰু এজন দুজন কৰি পূৰা মানুহ একদম ভিৰ হ'ব ধৰিছে খন্তেক পিছতে আৰম্ভ হ'ব তো আপোনালোকৰ নাটকখন অকণমান ক্লিপ দিছোঁ তো আপোনালোকে উপভোগ কৰক চাই থাকক
Oh.
موزا